দায়িত্ব চৰকাৰে অৰ্পণ কৰিছে, আসলে তেওঁলোকক বিচাৰিছে যে চৰকাৰ ফালৰ পৰা কিবা তেওঁলোকক মৃত ব্যক্তিলৈ কিবা ঘোষণা কৰে, আসলে তেওঁলোকে হয়তো আশা কৰিছে। আৰু বৰ্তমান আৰু বাকীসকল লোক আসলে সমবেত হৈছে, সমগ্ৰ শোকাবহ দুৰ্ঘটনা সংঘটিত জামগুৰিহাটৰ মকুৱা চাপৰিত সংঘটিত হৈছে এই দুৰ্ঘটনা। আৰু জামগুৰিহাটৰ মকুৱা চাপৰিত সংঘটিত হৈছে এইটো কাৰণে সমগ্ৰ দৃশ্যই মোৰ সহযোগী আপোনালোকক দেখুৱাইছে। বৰ্তমান এছ ডি এফ বাহিনীয়ে বৰ্তমান নৈত অভিযান চলাই আছে, দেখিবলৈ পাইছে এছ ডি এফ বাহিনীয়ে আচলতে অভিযান অব্যাহত ৰাখিছে। আৰু বৰ্তমান মোৰ সহযোগী আপোনালোকে সম্পূৰ্ণ পৰিৱেশ দেখাই আছে। তাৰ পৰিয়ালটোৰ কথা কিবা কৈ দিওঁ, তাৰ পৰিয়াল পাৰিব কজন গেছে, আমি নির্ধারিত হয়েছে না তুমি আমাদের সঙ্গে খাওয়া যাবো, কজন গেছে মানে কিমান ল'ব পাৰে আৰু কিমান লৈছে দেখ কে না দেখ কে রাজা দেখ না রাজা
আমি কাল আসলাম